হ্যালো ফ্রেন্ডস, মোৰ নাম সিদ্দিকুৰু। আপোনালোকে চাই আছে টিউটৰিয়েল অফ আসাম নামৰ ইউটিউব চেনেলটো। তো ফ্রেন্ডস, মই যে আপোনালোকক কবলৈ গৈ আছো যে ইয়াত কেইটা বৰ্গ আছে আপুনি 5 ছেকেণ্ডৰ ভিতৰত কেনেকৈ ক'ব পাৰে। অ'কে, তো মই আগতে আপোনাক কৈছিলোঁ যে এইটো চেনেলত আপোনাৰ ক্লাছ 9 আৰু ক্লাছ 10ৰ সকলো মেথছ প্ৰব্লেম ইয়াত ছল্ভ কৰা হ'ব, আৰু যিবিলাক কম্পিটিটিভ এক্সাম যেনেকুৱা SSC আৰু আসাম পুলিচ এইবিলাকৰ কোশ্চিন ইয়াত ছল্ভ কৰা হ'ব। অ'কে, আপোনালোকৰ মনত কিবা যদি কোশ্চিন উদয় হয় মোক ক'ব পাৰে কমেণ্ট কৰি, মই চেষ্টা কৰিম ৰিপ্লাই দিবলৈ। অ'কে, তো বোলক ইয়াত আমি পোনপ্ৰথমে কওঁ যে ইয়াত কেইটা বৰ্গ আছে। অ'কে, তো এইটো ট্ৰিক কৰিবলৈ হ'লে আপোনালোকে চাব লাগিব কি ইয়াত কেইটা ৰ' আৰু কেইটা কুলম্ছ আছে। অ'কে, ৰ' মানে হ'ল আপোনাৰ বন্ধুসকল শাৰী, আৰু কুলম্ছ মানে হ'ল এইবিলাক অ'কে বৰ্গ। তো পোনপ্ৰথমে যদি মই ইয়াত আপোনাৰ ৰ' দেখোঁ তেনেহ'লে কথা আছে বন্ধুসকল 1 2 3 4 5 6। অ'কে, আৰু যদি কুলম চাওঁ 1 2 3 4 5, মই ৰ' আৰু কুলম্ছ এইবিলাক মাল্টিপ্লাই কৰিম। যেনেকৈ ফ্ৰেণ্ডছ, ইয়াত আপোনাৰ ৰ' আছে 1 2 3 4 5 6, 6 মাল্টিপ্লাই বাই কুলম কেইটা আছে 1 2 3 4 5, 5। অ'কে, তাৰপিছততো 1 1 কে কমাই দি থাকা, 6 আছে 5, 5 আছে 4, অ'কে ইয়াত 5 আছে 4, 4 আছে 3, 4 আছে আপোনাৰ 3, 3 আছে 2, আৰু 3 আছে 2, 2 আছে 1। যেতিয়ালৈকে 1 নাহে তেতিয়ালৈকে আপুনি এই প্ৰচেছ কৰি থাকে। মই ইয়াত 1 আহিছে সেইকাৰণে মই ইয়াত ষ্টপ কৰিলোঁ। অ'কে, আপোনালোকে নিশ্চয় বুজি পাইছে চাগে কেইটা ৰ' আছে আৰু কেইটা কুলম আছে। ৰ'টো মই লিখিলোঁ, তাৰপিছত লিখিলোঁ কুলমটো, তাৰপিছত 1 1 কৈ কমাই দি থাকিবা। 6 আছে 5 লিখিলোঁ, 4 লিখিলোঁ, 3 লিখিলোঁ, 2 লিখিলোঁ, 5 আছে 4 লিখিলোঁ, 3 লিখিলোঁ, 2 লিখিলোঁ, 1 লিখিলোঁ। এইবাৰ এইবিলাক মাল্টিপ্লাই কৰা। অ'কে, তো 6 এণ্ড 5 মাল্টিপ্লাই কৰিলে আপোনাৰ হ'ব 30, যোগ 5 আৰু 4 মাল্টিপ্লাই কৰিলে আপোনাৰ হ'ব 20। অ'কে, তাৰপিছত 4 এণ্ড 3 মাল্টিপ্লাই কৰিলে আপোনাৰ হ'ব 12, তাৰপিছত 3 এণ্ড 2 মাল্টিপ্লাই কৰিলে আপোনাৰ হ'ব 6, 2 এণ্ড 1 মাল্টিপ্লাই কৰিলে আপোনাৰ হ'ব 2। এতিয়া এইবিলাক আপোনাৰ এড কৰা। অ'কে, এড কৰিলে আপোনাৰ কিমান হ'ব 8 20 40 70, তাহলে আপোনাৰ ইয়াত টোটেল কেইটা হ'ল 70। ইয়াত 70টা আপোনাৰ বৰ্গ আছে। অ'কে, আপোনালোকে নিশ্চয় বিশ্বাসে কৰিব নোৱাৰা। অ'কে বন্ধুসকল, তো একচুৱেলি ইয়াত আপোনালোকে নিশ্চয় ট্ৰাই কৰি চাব পাৰে, ইয়াত 70টা বৰ্গ আছে। অ'কে, এণ্ড মই এতিয়া নেক্সটতো আপোনাক বুজাবলৈ চেষ্টা কৰিম। তো ফ্ৰেণ্ডছ, যেনেকৈ মই ক'লোঁ ছেম ট্ৰিক আপোনালোকে এপ্লাই কৰিব। ইয়াত পোনপ্ৰথমে দেখিব যে ৰ কেইটা আছে 1 2 3 4 5 6, অ'কে, এণ্ড আফটাৰ দেট কুলম 1 2 3 4 5 6, হয় না? এতিয়া তেনেহ'লে ফ্ৰেণ্ডছ, মোৰ ইয়াত কি হ'ব 6 মাল্টিপ্লাই বাই 6, এতিয়া 1 কে কমাই দি থাকা 5 মাল্টিপ্লাই বাই 5, 6ৰ পৰা 1 গ'লে 5, 6ৰ পৰা 1 গ'লে 5, 5ৰ পৰা 1 গ'লে 4, 5, 4ৰ পৰা 1 গ'লে 3, 3, 5, 4ৰ পৰা 1 গ'লে 3, 3ৰ পৰা 1 গ'লে 2, 3ৰ পৰা 1 গ'লে 1, 2ৰ পৰা 1 গ'লে 1, 1 আহিলে আপোনালোকে ষ্টপ কৰিব লাগিব। এতিয়া এইবিলাক মাল্টিপ্লাই কৰা। অ'কে, 6 এণ্ড 6 মাল্টিপ্লাই কৰা 36, 5 এণ্ড 5 মাল্টিপ্লাই কৰা 25, 4 এণ্ড 4 মাল্টিপ্লাই কৰা 16, 3 এণ্ড 3 মাল্টিপ্লাই কৰা 9, 2 এণ্ড 2 মাল্টিপ্লাই কৰা 4, 1 এণ্ড 1 মাল্টিপ্লাই কৰা আপোনাৰ কি হ'ব 1ই হ'ব। এতিয়া এইবিলাক ফ্ৰেণ্ডছ এড কৰিব, এড কৰি আপোনাৰ যিটো হ'ব এইটো আপোনাৰ এইটোৱে আপোনাৰ কি হ'ব কোৱাচোন, টোটেল আপোনাৰ এইটো হ'ব কিমানটা ইয়াত বৰ্গ আছে এইটো ওলাই যাব। অ'কে, তো ফ্ৰেণ্ডছ আপোনালোকে নিশ্চয় পাৰিব আৰু এইটো এড কৰিব, মই কৰি দি আছোঁ। এতিয়া তেনেহ'লে মই যদি এইটো আপোনাৰ টোটেল এইবিলাক এড কৰোঁ তেনেহ'লে আপোনাৰ 36, 25, 16, 9, 6 এইবিলাক এড কৰিলে আপোনাৰ হ'ব 91। অ'কে, আপুনি যোগটো নিজে কৰি চাব চাগে। অ'কে, 91 হ'ব। অ'কে ফ্ৰেণ্ডছ, আপুনি যদি এই ভিডিঅ'টোৰ পৰা অলপ কিছু উপকৃত হ'ব পাৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু মই এনেকুৱা নতুন নতুন সুন্দৰ আপডেট দি থাকিম। তো অ'কে, বাই, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'।